হেল্ল' ভিউৱাৰ্ছসকল, ষ্টাডি ইন আছামিছৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা পাজল ছল্ভ কৰি দেখাম আপোনালোকক। গতিকে পাজলটো এইটো, দেৰ আৰ ফ'ৰ পেয়াৰ অফ হাজবেণ্ড এণ্ড ৱাইফ এমং এ বি চি ডি ই এফ জি এইচ, অল আৰ ছিটিং এৰাউণ্ড দ্য চাৰ্কুলাৰ টেবল ফেচিং দ্য চেণ্টাৰ। সকলোৱে চেণ্টাৰ ফালে মুভ কৰি আছে। হা, অল পেয়াৰ্ছ বিলং টু ডিফাৰেণ্ট চিটি, লক্ষ্ণৌ, ৰাঁচী, পাটনা এণ্ড দেলহি। ইচ মেন ছিটছ বিহাইণ্ড হিজ ৱাইফ। অ'কে, মানে এটা এটা পেয়াৰ একেলগে বহে। বি ইজ দি ৱাইফ অফ দি মেন হু বিলংছ টু লক্ষ্ণৌ এণ্ড ছিটছ ছেকেণ্ড টু দি ৰাইট অফ এ। অ'কে, গতিকে আমি প্ৰথমতে ছল্ভ কৰিবলৈ, আগত যেনেদৰে আমি ছল্ভ কৰিছিলোঁ, এনেদৰে লাইনটো টানি ল'ম। অ'কে, আৰু যিহেতু ইয়াত চাৰিটা পেয়াৰ বেলেগ বেলেগ প্লেচৰ কথা কৈছে, লক্ষ্ণৌ, ৰাঁচী, পাটনা এণ্ড দেলহি, হয়নে? গতিকে এইটো আমি তলত লিখি ল'ম, লক্ষ্ণৌ, ৰাঁচী, পাটনা এণ্ড দেলহি, হয়নে? এই চাৰিডোখৰ জেগাৰ পৰা প্ৰতিটো পেয়াৰ বিলং কৰিছে। এতিয়া আমাক ইয়াত প্ৰথমতে ক'লে ইচ মেন ছিটছ বিচাইডছ ইজ ৱাইফ। অ'কে, সেইটো মানে একেলগে পৰা বুলি গম পালোঁ। তাৰপিছত কৈছে বি ইজ দি ৱাইফ অফ দি মেন, বি ইজ দি ৱাইফ অফ দি মেন হু বিলংছ টু লক্ষ্ণৌ, হয়নে? গতিকে বি হৈছে ৱাইফ, মানে বি হৈছে লেডিজ। আমি ইয়াত যিবোৰ লেডিজ হ'ব বা উমেন হ'ব, সেইবোৰ আমি মাইনাছ চিনেৰে ডিনোট কৰিম আৰু পুৰুষবোৰক আমি পজিটিভ চিনেৰে আমি ডিনোট কৰিম, হয়নে? গতিকে বি ইজ দি ৱাইফ অফ দি মেন হু বিলংছ টু, কি কৈছে, লক্ষ্ণৌ। গতিকে লক্ষ্ণৌত বি থাকিব, কাৰণ একেলগে একে জেগাৰ পৰা বিলং কৰে, হয়নে? গতিকে বি ইজ নেগেটিভ। কৈছে বি ইজ দি ৱাইফ অফ দি মেন হু বিলংছ টু লক্ষ্ণৌ এণ্ড ছিটছ ছেকেণ্ড টু দি ৰাইট অফ এ। এতিয়া আমি এটা কথা ইয়াত মন কৰিব লাগিব, ইয়াত কি কৈছে, অল আৰ ছিটিং এৰাউণ্ড দি চাৰ্কুলাৰ টেবল ফেচিং দি চেণ্টাৰ, হয়নে? ফেচিং দি চেণ্টাৰ বুলি কৈছে, চব সকলোৱে মানে চেণ্টাৰৰ ফালে মুখ কৰি আছে। গতিকে ইয়াত আমাক কি কৈছে, ছেকেণ্ড টু দি ৰাইট অফ এ, হয়নে? গতিকে যদি এটো আমি ইয়াত লওঁ, ছেকেণ্ড টু দি ৰাইট, ফাৰ্ষ্ট, ফাৰ্ষ্ট, ছেকেণ্ড, হয়নে? গতিকে ছেকেণ্ডত বি থাকিব, বিটো নেগেটিভ এটা দি থৈছোঁ আমি, কিয়নো বি হৈছে লেডিজ। কিন্তু এ আমাক পুৰুষ নে মহিলা এতিয়ালৈকে আমাক কোৱা নাই, হয়নে? এই লাইনটোত আমাক ক'লে ৰাইট টু এ হু বিলংছ টু দেলহি। গতিকে এ ক'ৰ পৰা বিলং কৰিছে, দেলহিৰ পৰা। গতিকে আমি ইয়াত এটো ইয়াত লিখি দিলোঁ, হ'ল? কৈছে জি ইজ দি ৱাইফ অফ দি ওৱান হু বিলংছ টু পাটনা, হয়নে? গতিকে জি হৈছে ৱাইফ বুলি ক'লে, গতিকে জিটো ইয়াত বহাম পাটনাত, আৰু এইটো মাইনাছ থাকিব, হয়নে? এণ্ড ছিটছ অন হিজ ৰাইট। গতিকে ইয়াত কি কৈছে চাওক, জি যাৰ মানে ৱাইফ হৈছে আপোনাৰ পাটনাৰ পৰা যোন বিলং কৰিছে আৰু তেওঁ ৰাইট হেণ্ড ছাইডত বহিছে। গতিকে কোন পাটনাৰ পৰা বিলং কৰিছে আমি এইটো গম নাপাওঁ এতিয়ালৈকে, গতিকে এইটো ইয়াতে থাকিব, হয়নে? তাৰপিছত কৈছে এফ এণ্ড ডি আৰ মেল মেম্বাৰ্ছ। গতিকে ইয়াত আমি এনেই লিখি থ'লোঁ এফ এণ্ড ডি, এই দুজনে কি হৈছে, মেল মেম্বাৰ, হয়নে? ইন এ গ্ৰুপ এণ্ড ওৱান অফ দেম ডাজ নট বিলং টু পাটনা। এতিয়া আমাক এটা কথা ক'লে যে এই দুজনৰ ভিতৰত এজন কি হয়, পাটনাৰ পৰা বিলং নকৰে। গতিকে আমি ইয়াৰ পৰা ইণ্টাৰপ্ৰেট কৰিব পাৰোঁ যে যিকোনো এজন কিন্তু পাটনাৰ হয়, এফ বা ডি যিকোনো এজন পাটনাৰ পৰা বিলং কৰিব, ঠিক আছে? আমি এতিয়া গম নাপাওঁ। তাৰপিছত লিখে চি ইজ এন ইমিডিয়েট নেইবাৰ অফ বি এণ্ড এ, হয়নে? চি ইজ এন ইমিডিয়েট নেইবাৰ অফ বি এণ্ড এ, গতিকে অবভিয়াছলি চিটো ইয়াত বহিব, হয়নে? বি আৰু এৰ নেইবাৰ বুলি ক'লে, হা, এণ্ড ইজ অন দি ইমিডিয়েট ৰাইট অফ হাৰ হাজবেণ্ড, হয়নে? অফ হাৰ হাজবেণ্ড মানে চি কি হ'ব, আপোনাৰ লেডিজ হ'ব। আৰু কৈছে ইমিডিয়েট ৰাইট বুলি ক'লে অফ আৰ হাজবেণ্ড, ইমিডিয়েট ৰাইট হ'বলৈ হ'লে এইটো কি হ'ব লাগিব, তেতিয়াহ'লে এজন মেল হ'ব লাগিব। গতিকে আমি ইয়াত এ কিনাৰত প্লাছ লিখি দিলোঁ আৰু চিটো ইয়াতে লিখিলোঁ, আমি লিখি ইয়াৰ পৰা মাইনাছ দি দিলোঁ, হয়নে? ইয়াত লিখি দিছে, আমি ইয়াত চিটো লিখা কাৰণটো হৈছে চাওক, ইয়াত লিখা আছে অল পেয়াৰ্ছ বিলং টু ডিফাৰেণ্ট চিটিজ, মানে যদি হাজবেণ্ড য'ৰ পৰা বিলং কৰিছে ৱাইফো তাৰ পৰাই বিলং কৰিব, গতিকে আমি ইয়াত লিখি দিলোঁ, হ'ল? তাৰপিছত আহিলে ই এন এ আৰ ইমিডিয়েট নেইবাৰ্ছ, ই এন এ ইমিডিয়েট নেইবাৰ্ছ বুলি ক'লে, গতিকে ইটো ইয়াত বহিব,
হয়নে? এইচ ইজ ওয়াইফ অফ ই। আমাক এটা কথা ক'লে কি, এটা লিখিছে এটা বস্তু, ইট চক, এটা লাইন লিখা আছে যে ইজ মেন সিটস বিচাইড হিজ ওয়াইফ, হয়নে? গতিকে আমাৰ লাষ্ট লাইনটোত কৈছে যে এইচ ইজ ওয়াইফ অফ ই। গতিকে ই যদি ইয়াত হ'বলৈ হয়, অবভিয়াছলি এইচটো ক'ত হ'ব, ইয়াত হ'ব, হয়নে? কিন্তু এটা কথা ক'লে যে এইচ ইজ ওয়াইফ, মানে এইচ হ'ব আপোনাৰ নিগেটিভ আৰু ই হ'ব আপোনাৰ পজিটিভ, হয়নে? এতিয়া এটা কথা চাওক, এইচ আৰু ই হাজবেণ্ড ৱাইফ হয়, আৰু এইচ আৰু ই মানে এই চাৰিটুকুৰা জেগা যে দিয়া আছে, লক্ষ্ণৌ দিয়া আছে, ৰাঁচী দিয়া আছে, পাটনা দিয়া আছে আৰু দিল্লী দিয়া আছে, তাৰ যিকোনো এডোখৰ জেগাৰ পৰা মানে বিলং কৰিব লাগিব। যিহেতু ইয়াত বি আহি গ'ল, গতিকে এইচ আৰু ই হ'ব নোৱাৰে, ইয়াত জি আহি গ'ল, গতিকে এইচ আৰু ই হ'ব নোৱাৰে, গতিকে এইচ আৰু ই বিলং কৰিব ক'ৰ পৰা, ৰাঁচীৰ পৰা। গতিকে ইয়াত হ'ব এইচ নিগেটিভ আৰু ই পজিটিভ, হয়নে? তাৰপাছত ক'লে এইচ ইজ ৱাইফ অফ ই, হয়নে? এণ্ড চিটছ থাৰ্ড টু দি ৰাইট অফ এফ বুলি ক'লে, এফৰ সোঁহাতে বহে এইচ, হয়নে? তেতিয়াহ'লে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড হ'লে এফটো ক'ত হ'ব লাগিব, ইয়াত হ'ব লাগিব। কিন্তু আমাক ইয়াত এটা কথা ক'লে যে এফটো কি হয়, ইয়াত কি কৈছে চাওক, এফ পজিটিভ হয় ইয়াৰ পৰা চাওক, মানে এফ মেইল হয়, গতিকে আমি ইয়াত এফৰ কিনাৰত এইটো প্লাছ লিখি দিম। হ'ল, এতিয়া এটা কথা মন কৰক, আমি এই চাৰ্কেলটোৰ পৰা গম পালোঁ যে এ আৰু চি কি হয়, হাজবেণ্ড ৱাইফ হয়, হয়নে? এ আৰু চি হাজবেণ্ড ৱাইফ হয়, গতিকে ইয়াত এফ পজিটিভ হৈ গ'ল আৰু বি নিগেটিভ, আৰু যিহেতু ইয়াত দিয়া আছে যে পেয়াৰবোৰ একেলগে বহিছে, গতিকে কি হ'ব, এফ আৰু বি কি হ'ব, আপোনাৰ এটা পেয়াৰ হ'ব। যিহেতু বি বিলং কৰিছে আপোনাৰ ক'ৰ পৰা, লক্ষ্ণৌৰ পৰা, গতিকে এফো বিলং কৰিব ক'ৰ পৰা, আপোনাৰ লক্ষ্ণৌৰ পৰা। গতিকে ইয়াত এটা কণ্ডিশ্যন দিয়া আছিলে চাওক, এইটোত এফ এণ্ড ডি আৰ মেইল মেম্বাৰ্ছ ইন দ্য গ্ৰুপ এণ্ড ওৱান অফ দেম নট বিলং টু পাটনা। গতিকে যিহেতু এফ পাটনাৰ পৰা নহ'ল, এফ ক'ৰ পৰা হ'ল, লক্ষ্ণৌৰ পৰা হ'ল, গতিকে ডি ক'ৰ পৰা হ'ব, পাটনাৰ পৰা হ'ব, হয়নে? গতিকে আমাৰ এতিয়া প্ৰতিখন জেগাৰ পেয়াৰকেইটা আমাৰ ওলাই পৰিল, হয়নে? এতিয়া আমাৰ ইয়াত চাওক, সকলোবোৰ ইয়াত আহি পৰিলে, খালি দুটা বহিবলৈ বাকী আছে, এটা হৈছে জি আৰু এটা হৈছে ডি। গতিকে জি আৰু ডি লাইনটো আমি চাওঁ, ইয়াত লিখা আছে চাওক, জি ইজ দি ৱাইফ অফ দি ওৱান হু বিলংছ টু পাটনা, হয়নে? এণ্ড চিটছ অন হিজ ৰাইট ক'লে, চিটছ অন হিজ ৰাইট হ'লে মানে ডিটো ক'ত বহিব, ইয়াত বহিব, যিহেতু ডি পজিটিভ আৰু জিটো ইয়াত বহিব, হয়নে? গতিকে আমাৰ প্ৰব্লেমটো ছল্ভ হৈ পৰিল, হয়নে? গতিকে এতিয়া আমি নিউমেৰিকেলছ এটা কৰিম চাওক। প্ৰথম কুৱেশ্যনটোত কৈছে চি বিলংছ টু হুইচ অফ দি ফলোয়িং চিটিজ, হয়নে? গতিকে চি ক'ৰ পৰা হয়, এইটোৰ পৰা আমি গম পাইছোঁ চি ইজ ফ্ৰম দিল্লী, গতিকে এইটো। হু এমং দ্য ফলোয়িং ইজ ছিটিং ছেকেণ্ড টু দি ৰাইট অফ বি, বিৰ ছেকেণ্ডত, ফাৰ্ষ্ট ছেকেণ্ড ডি বহি আছে, গতিকে অপশ্যন চি। হুইচ অফ দ্য ফলোয়িং পেয়াৰ্ছ বিলং টু পাটনা, পাটনাৰ পৰা কোন কোন কৰিছে, ইয়াৰ পৰা চাওক জি এণ্ড ডি, গতিকে এক নম্বৰ অপশ্যন। দ্য পাৰ্চন হু ছিটছ অপজিট ই ইজ দি হাজবেণ্ড অফ, ই অপজিটত কোন বহিছে, এফ বহিছে, ইজ দি হাজবেণ্ড অফ কাৰ, বিৰ, গতিকে আমাৰ অপশ্যন হৈছে ডি। হু এমং দি ফলোয়িং ইজ দি হাজবেণ্ড অফ জি, হাজবেণ্ড অফ জি কোন হয়, ইয়াৰ পৰা চালেও গম পাম আমি কোন হয়, ডি, গতিকে যিহেতু ইয়াত ডি অপশ্যনটো নাই, গতিকে নান অফ দিছ। গতিকে এইধৰণে আপোনালোকে প্ৰব্লেমবোৰ ছল্ভ কৰিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক। আপোনালোকে ছাবস্ক্রাইব কৰিলে আমি এনেদৰে ভিডিঅ' বনাই যাবলৈ উৎসাহ পাম। আজিলৈ ইমানতে সামৰিছোঁ, লগ পাম আমাৰ নেক্সট খণ্ডত।